Hello guys, welcome back to my channel. মই এতিয়া মোৰ ৰিমোট লৈ ষ্টাৰ্ট হয় আপোনাৰ কেনে চিষ্টেম কৰিছো ষ্টাৰ্ট দেখাইছো চাওক এটা মই হল দুবাৰ প্ৰেছ কৰিলে ষ্টাৰ্ট যাব চাওক ষ্টাৰ্ট হ'ল নে হেল্ল মিটাৰ দেখা দিম লাইভ আছে মই আপ কৰি লগ কৰিব চাওক হ'ল নৰ্মেল কিলোড ষ্টাৰ্ট হ'ব আপোনাৰ দেখছে Handle bar change কৰিছো মই মডিফাই কৰিছো বাইকখন এটা মই দেখাইছো চাই লওক গাইস বাইকটো ইয়াৰ 8টা ৱাৰ আছে দুটা হল আপোনাৰ পিং আৰু গ্ৰেটো এটো নালাগে এটো দাইটো এনে দিয়া থাকে এটো টেপ মাই ভাগি থৈ দিব কিন্তু ইয়েলো দুটা আছে ইয়েলো এই দুটা এটো হল ইন্ডিকেটৰ আৰু নেক্সট হল ৰেড আৰু ব্লেক টু হল বেটাৰী তাৰপা আৰু এটা কি বুলি কয় বেটাৰী হল তাৰপা এটো অৰেঞ্জ টু হল এটো ব্ৰেক লাইট কানেকশন এটো ব্ৰেক লাইটৰ কানেকশন অৰেঞ্জ থাকে গুড গুড এটো ফোকাস কৰিব না এটো তাৰ পিছত হল আৰু দুটা হল আপোনাৰ এটা ব্লু এটা আছে এটো ব্লু এন্ড ইয়েলো ব্লু এন্ড ইয়েলো এটো আহিব এটো আহিব এটো কানেকশন কৰা আছে আমি এটো ৰিলে এক্সট্ৰাকে V4 ৰিলে এটা লাগে এক্সট্ৰাকে ৰিলে এটো প্লাস ৱাট যাব ব্লু গ্ৰে কালাৰ টাইপ এটো এটো ব্লুটুথ আহিব না ব্লুটুথ আহিব ৰিলে প্লাস ৱাট ৰিলে দিছনে ৰিলে সাইকেল লোৱা আছে ৰিলে প্লাস ৱাট যাব ব্লু কালাৰটো আৰু এটা এক্সট্ৰাকে আহিব এটো নিউট্ৰেল লাইটৰ কানেকশন এটো ব্লু কালাৰ কে জয়েন দিছো ব্লু কালাৰ এক্সট্ৰাকে জয়েন দিব লাগে আছে তাৰ ব্লেক কালাৰ লগত ৰিলে ৰিটাৰ্ন আছে এটো তাৰপৰা নিউট্ৰেল কানেকশন নিউট্ৰেল লাইট কানেকশন ব্লু কালাৰ আছে কোড কৰে তো এটো চাও দেখিব ব্লু কালাৰ এটা আছে হল ব্লু কালাৰ কানেকশন কৰিলে হল ব্লুট কৰিলে হল কানেকশনটো এটো গিয়াৰছ নিউট্ৰেল লাইটৰ কানেকশন হ'ব দিয়া তাৰপিছত সেকেন্ড থিং হল ফল কৰি দিব এটা পালসাৰ ৰিলে লৈ ল'ব লাগিব পালসাৰ ৰিলে এটো হলে বেছি বেষ্ট হয় ইয়াৰ পৰা হল তোমাৰ এটা হল তোমাৰ এটো জিৰ কানেকশন এটা কানেকশন নাই তোমাৰ পজিটিভত দিলে হল কানেকশন পজিটিভ কানেকশন দিলে হল এটো মানে ব্যাটাৰি প্লাস ৱাট মানে পজিটিভটো এটা ৰিলে কানেকশন দিব আৰু নেক্সট কানেকশনটো হল ইটো যোনটো আউটাৰ মেইন ৰিলে আছে R15 ভিভৰ বা এমটি একেসেম তাত নেগেটিভত দিলে হল এটো কানেকশনটো নেগেটিভ ৱাট নেগেটিভ মানে সেলফত যোন কানেকশন যায় ৰেড কিলো কানেকশন কৰি কানেকশনটো কৰি দিলে হল কিলো এনেকৈ দেখিছে দ্যাটস ইট মানে আৰু এটো হল ইয়েলো কালাৰটো এটো বেকলাইট কানেকশন লগত যাব আৰু এটা কানেকশন 8টা কানেকশন দুটা নালাগে ব্লেক আৰু ৰেড হল বেটাৰি কানেকশন এটো ব্লেক কানেকশন বাকি এটো কন্ট্ৰোলাৰ বন্ধ হে এটো কানেকশন কৰি দিলে হল কন্ট্ৰোল ইউনিটটো আৰু সৰি ইয়েলো দুটা হল এটো ইন্ডিকেটৰ কানেকশন বাকি হল এটো আপোনাৰ এটো যোনটো এটা হিয়াত যোনটো কন্ট্ৰোল এটা কানেকশন আছে এটো ব্লু এন্ড ইয়েলো টো হেটো কানেকশনটো হেটো কানেকশন হেটো সেলফৰ ৰিলে যোনটো কানেকশন পালসাৰ আছে মানে পালসাৰ ৰিলে আছে পালসাৰ ৰিলে মানে পজিটিভ ৱাট ৰিলে কানেকশন হল আৰু যোনটো এটা নেগেটিভ ৱাৰ পৰা কানেকশন যাব মানে এটো মই এটা জয়েন লগাইছো পাই আপোনালোক ব্লু কালাৰ মানে যিকোনো কালাৰ এটা জয়েন কৰি মই এটা ব্লু দিছো ব্লুটো একা গৈ এফালে গৈ একেবাৰে আপোনাৰ নিউট্ৰেল লাইট কানেকশন যাবগে এটো কানেকশন বাকি আপুনি কানেকশনটো কৰাৰ পিছত টেপিং ভালে কৰি দিব এটসেট এটো অসমত ওয়ান ইন আসাম মই চাগে মই তলে দেখা নাই আজিলৈকে ইউটিউবৰ পৰা যখন যদি আপলোড ইউটিউব বুলি নহয় মই নিজৰ মানে লগাইছো মই দেখিছো মানিবলগীয়া মই আসামত ওয়ান ইন আসাম ওয়ান একটাই হৈছে এটো কানেকশন সেট আপোনালোকৰ বাইকখনৰ দিব পাৰিব এনেকৈ কানেকশন কৰিবলৈ বাট ফাৰ্ষ্ট টাইম বনাইছো দেই ভিডিঅ' কেনেকৈ হৈছে নাজানো আৰু গাইস চেক আউট মাই V4 ভালকৈ স্নেপটিক দিব লাগিব চেক আউট গাইস মাই ইনষ্টাগ্ৰাম আইডি
সৰু সুৰাকৈ ইমান আপলোড চাপলোড নকৰোঁ বাৰু ইউটিউবটো পাই যাব এনেকৈ বাকী সেইবিলাক হাজাৰত কৰি থোৱা আছে হাজাৰত কণ্ডিশ্যন আৰু তোমাৰ এইটো আৰু DRL টাইপৰ লাইটটো লগাই থোৱা তেল ডাইটি তোমাৰ এইটো অল কি বুলি কয় এইটো ফল্ডেবল কৰিব পাৰি ফল্ড কৰিব পাৰিব এইটো বাকী লুকছটো মজা আহে আৰু বাকী মডিফিকেশ্যন কৰিব বুলি ক'লে এইটো লগাই দিছোঁ আৰু তোমাৰ হুইল কেপটো বাকী চেকআউট গাইছ এইটো লগৰ এটা বাইক হ'ল জিকচাৰ খাছ বাইক আৰু মজা মই বিফোৰ লগাইছোঁ আৰু বাকী কণ্ডিশ্যনবিলাক দেখিলে আপোনালোকে কণ্ডিশ্যনবিলাকতো মই ভালকৈ বুজাই দিলোঁ আপোনালোকক এইটো ভালকৈ কণ্ডিশ্যন কৰিব লাগিব বাকী সেইবিলাক আৰু ধৰক